हेलो एवरीवन, वेलकम बैक टू आवर चैनल। आज आप लोगों को ले गए हैं हम एक बहुत बेसी धुनिया रेस्टोरेंट। ये रेस्टोरेंट कौन से कोलकाता एटा बहुत डांगर और धुनिया मॉल फोरम मॉल और तारे फोर्थ फ्लोर আছে। ये रेस्टोरेंट कौन रेस्टोरेंट कौन और नाम হৈছে ও কলকাতা। আপোন লকে যদি বেঙ্গলি ফুড ট্রাই কৰিব বিচাৰে তেনে হলে এই রেস্টোরেন্ট খলে ডেফিনেটলি যাব পাৰে। কি অর্ডার দিছা? অর্ডার দিলু আমি এটা সরষে ইলিশ রাইস আর এটা দিছো প্রন কাটলেট। ফাইনালি আমি এতিয়া আমাৰ কলকাতা ট্ৰিপ আজি শেষ হ'ব ওলাইছে। আমাৰ মনটো বেয়া লাগি আছে, কিন্তু যিটো গ্ৰেণ্ড ফিনালে আমি কলকাতা জিঅ'ৰিকে আহিছোঁ, তো এটা বেংগলী কুইজিন আৰু তাৰ কাৰণে ও কলকাতাখন বিৰাটেই ভাল। তো আমি এতিয়া ফৰাম মলত আহিছোঁ, তাতে আছে ও কলকাতাখন বিৰাট ধুনীয়া ৰেষ্টুৰেণ্ট। এতিয়া হপফুলি সিহঁতৰ খানাও বহুত ভাল হ'ব, তো চাওঁ সিহঁতৰ খানাটো আমি অৰ্ডাৰ দি দিছোঁ, এতিয়া আহিব। আমি এক্সপেক্ট কৰি আছোঁ যে খানা বিৰাট ভাল হ'ব। আপোনালোকে একবাৰ মেনুখনো চাই লওক ওপৰে ওপৰে। रिवर वाटर फिश फेस्टिवल चली আছে আৰু এখন মেইন মেনু এখন মেইন মেনু খন ইয়াৰে এনে আপোনালোকে জোমেটো পাই যাব। সিল ওপৰে ওপৰে মই এনে দেখাই দিছো, যদি চাই স্ক্রিনশট মাৰি লব পাৰিব। এতিয়া আপোনালোকৰ ৰেষ্টুৰেণ্টখনৰ এম্বিয়েন্সটো দেখাই দিওঁ। কিবা ক'ব দৰকাৰ আছে জানো? দেখি আপোনালোকে গম পাই গৈছে ইমান বেছি ধুনীয়া এখন ৰেষ্টুৰেণ্ট, ইমান নিট এণ্ড ক্লিন আৰু ইমান বেছি স্পেচিয়াছ। কিবা যদি স্পেচিয়েল অকেজন চেলিব্ৰেট কৰিব হয় বা ফেমিলিৰ লগত টাইম স্পেণ্ড কৰিবলৈ হয় তেনেহ'লে এইখন ৰেষ্টুৰেণ্ট বহুত বেছি পাৰফেক্ট ৰেষ্টুৰেণ্ট। আৰু দেখিয়ে গম পাইছে কিমান বেছি ধুনীয়াকৈ আৰু পৰিপাটিকৈ ৰাখিছে তেওঁলোকে। আৰু আমি আজি গোটেই দিনটো মানে খাই আছোঁ। আপোনালোকে যোনে যোনে আমাৰ আগৰ এপিচডবিলাক চাইছে, আমাৰ ৰেগুলাৰ ভিউৱাৰ্ছবিলাক, তেওঁলোকে হয়তো গম পাইছে, কিন্তু যোন এই ভিডিঅ'টো নতুনকৈ চাই আছে তেওঁলোকে আমাৰ এপিচডবিলাক আমাৰ প্লে'লিষ্টলৈ গৈ চাই ল'ব পাৰিব। কাৰণ আমি ব্ৰেকফাষ্ট কৰিলোঁ ফ্লৰিজত, সেইখনো বহুত বেছি ধুনীয়া। আৰু তাৰপিছত ইণ্ডিয়ান কেফে হাউচ গ'লোঁ, তাৰপিছত গোলবাৰী কোষা মাংসৰ টেষ্ট ল'লোঁ, আৰ্চালনা বিৰিয়ানীৰ টেষ্ট ল'লোঁ, বহুত বেছি ভাল লাগিলে। আপোনালোকে আমাৰ এপিচডবিলাক চাব। আৰু এতিয়া আমি ফাইনেলি আমি ডিনাৰ কৰিব আহিছোঁ ও কলকাতা, তাকো বেংগলী ফুড ট্ৰাই কৰিব আহিছোঁ। আমাৰ খানা ৰেডি হৈ গ'ল। এইটো হৈছে প্ৰন কাটলেট, দেখি বহুত বেছি ভাল লাগি আছে। আৰু এইটো হৈছে সৰষে ইলিছ, দেখিয়ে বহুত বেছি ইয়াম্মি লাগিছে। আপোনালোকক ৰিভিউটো দি আছোঁ বাৰু, দেৰি নকৰোঁ, জল্দি জল্দি ৰিভিউটো দীপাংকৰে দিব আৰু আপোনালোকে গম পাব কিমান বেছি ভাল হৈছে। দেখি কিন্তু বহুত বেছি টেষ্টি লাগিছে। আৰু এইটো হৈছে ষ্টিম ৰাইচ, আমাক খোৱাটো আহি গৈছে। আমি ষ্টাৰ্টাৰত লৈছোঁ এইটো প্ৰন কাটলেট আৰু তাৰ লগত দিছে কাচুন্দি। তো এইটো খাই চাওঁ কেনেকুৱা হয়। এইটো খাব বিৰাট ভাল, ওপৰৰ যিটো লেয়াৰটো আছে পুৰা ভালকৈ ক্ৰিস্পি হৈ আছে। আৰু ভিতৰত আপোনালোকে চাওক গোটেই প্ৰন্সখিনি আৰু লগত আলু আছে চাগে মোৰ লাগি আছে। মই এইটো অলপ ফালি ফালি দেখাই আছোঁ ভিতৰৰ বস্তুখিনি। ইয়াতে চাওক এইখিনি গোটেই মেচ কৰি দিয়া আছে আৰু একেটা আপোনাৰ ছলিড চাংছ অফ প্ৰন আছে ইয়াতে। এইটো চাওক আৰু লগত কিছুমান হাৰ্বছ দিয়া আছে, যেনে মোৰ লাগি আছে ইয়াতে কৰিয়েণ্ডাৰ আছে, আদা নহৰু জিঞ্জাৰ গাৰ্লিকৰ আছে আৰু কিবাটো এটা টেষ্ট দিছে, মেবি মাষ্টাৰ্ডৰ টেষ্ট থাকিব পাৰে। যি হওক খাবৰ কাৰণে বিৰাট ভাল। আৰু এটা বাইট লৈছে চাওক, বিৰাটেই ভাল হ'ব। আৰু মেইন কোৰ্চৰ কাৰণে আমি লৈছোঁ ইয়াৰে ফেমাছ যিটো সৰষে ইলিছ আৰু তাৰ লগত আছে ষ্টিম ৰাইচ। এতিয়া ৰাইচটো খাই চাওঁ, মাছটো জেনেৰেলি হাতে দি খাব লাগে, বাট চিল এবাৰ চামুচ দি আৰম্ভ কৰি চাওঁ। প্ৰথমতে ৰাইচটো খাই চাইছোঁ গ্ৰেভিৰ লগত, গ্ৰেভিটো বহুত মাইল্ডলি স্পাইচ হয় আৰু ইয়াতে এটা চুইট টেষ্ট এটা আহি আছে, সেইটো বিৰাট ভাল। আৰু মেইন যিটো মাছৰ ফ্লেভাৰটো বিৰাট ধুনীয়াকৈ আছে। হাইলাইট হ'ল যিটো মিঠা মিঠা এটা আফটাৰ টেষ্ট এটা আছে আৰু জলকীয়াৰ ধুনীয়া ফ্লেভাৰ আছে। এতিয়া মাছৰ লগত অলপ খাই চাইছোঁ,
আর ইলিশটো বহুত ফ্রেশ। আমার অসমত যেবিলাক আমি ইলিশ মাছ পাওঁ সেইটো আহি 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 হয়তো ইমান টাইম হয়ে যায় সেই ফ্রেশনেসটো না থাকে, কিন্তু একেটা বিরাট ফ্রেশ। আর ওটা বাইক লো চাইছো, ইলিশ মাছ খাবলে অলপমান ভয় লাগে কারণ বহুত বেশি টাইট থাকে। ইমান টেস্ট আৰু মুখত দিয়াৰ লগে লগে একদম গলি গৈছে মানে মাছটো, আৰু মাছটো সঁচাকৈ বহুত ফ্ৰেছ। আমি গুৱাহাটীৰ পৰা অহা দেখি আৰু ইয়াতে মানে ব্লগ কৰা দেখি সিহঁতে বহুত ভাল পাইছে আৰু, আৰু এইটো আমাক কমপ্লিমেণ্ট হিচাপে দিছে দুটা। আমাৰ বিলখন আহি গ'ল, আপোনালোকে দেখিছে আমাৰ যিটো আছিলে প্ৰন কাটলেট সেইটোৰ দাম হৈছিল 265 আৰু চৰ্চি ইলিছটোৰ দাম হৈছিল 625 আৰু ষ্টীম ৰাইজৰ দাম হৈছিল 205 টকা আৰু ছাৰ্ভিচাৰ্জ লৈছিল তেওঁলোকে 109 টকা আৰু CGST GST সব লগ লগাই আমাৰ টোটেল বিল হৈছিল 1265 টকা 1265। আমি জাষ্ট খাই ওলালোঁ, খোৱাটো বিৰাট ভাল আছিলে, জেগাটা এনেই ভাল আছিলে আৰু খোৱাতকৈ বেছি ইয়াৰ ছাৰ্ভিচ মানুহবিলাকে কৈ থাকে, কলকাতাৰ মানুহ বহুত জয় জয়ফুল মানুহ আৰু বহুত হেপী মানুহ, তাৰে এইটো মানে কি ক'ম নেক্সট লেভেল আৰু, ইমান ভাল গোটেইকেইজন মানুহ চাৰ্ভ কৰা মানুহৰ পৰা লৈ পেলাই চেফজন আহিছিলে মাজতে নিজে আৰু মেনেজাৰজন আহি পেলাই লাষ্টত কৰি গ'ল, আৰু আমি যেতিয়া গম পালে সেই অসমৰ পৰা আহিছোঁ ৰোড ট্ৰিপ কৰি ইমান দূৰ, আমাক দুটা কমপ্লিমেণ্টেৰি সিহঁতে ৰসগোল্লাও দিলে, বিৰাট ভাল। আমি ইমান ৰেষ্টুৰেণ্টত ট্ৰেভেল কৰোঁ বা ইমান জেগাত খাওঁ ঘূৰি ফুৰোঁ, এনেকুৱা ছাৰ্ভিচ মই ক'তো পোৱা নাই। আপোনালোকে যদি ৱেষ্ট বেংগল কলকাতাত আহে আৰু বেংগলী ফুড খাব লাগে, মই ডেফিনেটলি এইখন ৰেকমেণ্ড কৰিম। অ' কেলকাতা ইয়াৰে যিখন ফৰাম কোটিয়াত মল আছে তাতে আছে, আপোনালোকে ডেফিনেটলি আহিব। তে অ' কেলকাতা ব্লগটো আমি ইয়াতে শেষ কৰোঁ,